বা সংগঠনে বন্ধ কৰি দিয়ে বুলি ক'লে এইবিলাক সংস্কৃতিৰ লগত জড়িত হয়, গতিকে তেনেকৈ বন্ধ নহয়, কোনেও কৰিব নোৱাৰে আচলতে। মানে অৰ্থডক্স হৈ বহি থাকিলে আমাৰ ডেভেলপমেণ্ট নহয়, মনটো বহল হ'ব লাগিব। চ' সময়ৰ লগে লগে কি হয়, মানুহৰ এটা ইভালুৱেশ্যন আহে। কালি আমাৰ চাদৰ মেখেলা পিন্ধি আছিলে, তাৰপিছত মানুহে লাহেকৈ চেলোৱাৰ পিন্ধা আৰম্ভ কৰিলে, চুট পিন্ধা আৰম্ভ কৰিলে, তাৰপিছত এতিয়া জিন্স স্কাৰ্টছ, ইমানো বেছি নহয় চাগে, মোৰ বয়স হোৱা নাই, অলপ বেছি বয়স হ'লে কৰিম আৰু। নমস্কাৰ। কিছুমান মানুহক নতুনকৈ চিনাকি কৰি দিয়াৰ প্ৰয়োজন নাথাকে, তেনে এক চিনাকি মোক, আমাৰ সকলোৰে চিনাকি দিগন্ত হাজৰিকা, আপোনাক স্বাগতম জনাইছোঁ। ধন্যবাদ। আমি আজি দিগন্ত হাজৰিকাৰ যাত্ৰা, ছবি জগতৰ যাত্ৰা, তেওঁৰ ব্যক্তিগত জীৱন, এনেকৈ বহু কিছু কথা পাতিম। প্ৰথমে আমি আপোনাৰ এই যে মডেলিঙৰ পৰা ছবি জগতৰ অভিনয়, এই যাত্ৰা আৰু ইয়াৰ সংগ্ৰামৰ কাহিনীৰ বিষয়ে জানিব বিচাৰিছোঁ। সংগ্ৰামটো দিল্লীয়ে থাকে, কিন্তু এইখিনি সংগ্ৰাম অলপ বেলেগ ধৰণৰ, শিল্পৰ সংগ্ৰাম। মই সৰু জেগা এটাৰ পৰা ওলাই আহি, সৰু এখন ঠাইৰ পৰা ওলাই আহি, গুৱাহাটী নিচিনা এখন মহানগৰীত মডেলিঙেৰে ষ্টাৰ্ট কৰিছিলোঁ। আৰু তাৰ লগে লগে মডেলিং কৰি থাকোঁতেই সেইটো টাইমত ভিডিঅ' ফিল্ম বহুত চলিছিলে, তো ভিডিঅ' ফিল্মৰ অফাৰ আহিলে, ভিডিঅ' ফিল্ম কৰিলোঁ। তাৰপিছত ফিচাৰ ফিল্মৰ আহিলে, তাৰপিছত ইয়াতে ফিচাৰ ফিল্ম কৰিলোঁ। ইয়াৰ পিছত লাহেকৈ বলিউডৰ পৰাও কিবা কিবি আহিলে, জাৰ্ণি আৰু। মানে একেবাৰে সহজভাৱে কৈ পেলালে, সেই যাত্ৰাটো ইমান সহজ নাছিলে। ডেফিনেটলি কাৰো কাৰণে নহয়, আপোনাৰ কাৰণে, মোৰ কাৰণে, আৰু ইনফেক্ট দৰ্শকৰ কাৰণে, সকলোৰে এটা এটা যাত্ৰা থাকে। আৰু ডেছক্ৰাইব কৰিবলৈ অলপ হেৰি হয়, মই বৰ্ণনা কৰিবলৈ, যি কি নহওক, আমি এজন অসমীয়া যুৱক হিচাপে তাত টিকি থাকিবৰ কাৰণে সেইখিনি সংগ্ৰাম আকৌ কেনেকুৱা ধৰণৰ? আপুনি চাগে সুধি আছে বম্বে ছবি জগত কথা, একো তেনেকুৱা একো কথা নাই। একচুৱেলি বম্বে ছবি জগত বা অসমৰ ছবি জগত সকলোতে এটা হেৰি থাকে, ষ্ট্ৰাগল থাকে। আৰু কি হয়, সময়ে সময়ে নতুন চেহেৰা আহে, পুৰণা চেহেৰা আঁতৰি যায়, আকৌ নতুন হেৰি হয়, বা পুৰণাজন আকৌ ঘূৰি আহে, এনেকুৱা এইবিলাক আপছ এণ্ড ডাউনছ সদায় চলিয়ে থাকে। আৰু কি হয়, টাইমৰ লগে লগে বেলেগ বেলেগ অপৰচুনিটিজ আহে, কিছুমান অপৰচুনিটিজ ল'ব পৰা যায়, কিছুমান পাৰ হৈ গুচি যায়, তেনেকুৱা চলি থাকে। আপুনি অসমীয়া চলচ্চিত্ৰতো অভিনয় কৰিলে, তাৰপিছত বলিউডতো, যিহেতু আপুনি বহু মানে ডাঙৰ ডাঙৰ শিল্পীৰ সান্নিধ্য লাভ কৰিলে, শ্বাহৰুখ খানৰ সান্নিধ্য, ধৰক তেওঁৰ সান্নিধ্য লাভ কৰাৰ কথাখিনি আমাৰ দৰ্শকে জানিব বিচাৰিব, কেনেকুৱা ব্যক্তিজনকতো চবে পৰ্দাতে দেখিছে বহু মানুহে। একেই আপোনাৰ মোৰ নিচিনাই মানুহ হয়, খালি তেওঁলোকৰ ধৰক যিখিনি কাম কৰিছে বা যেনেকুৱা ধৰণৰ এটা পজিশ্যনত আজি আছে, তেওঁলোকৰ নলেজটো আমাতকৈ ডেফিনেটলি অলপ বেছি হয়। আৰু তেওঁলোকৰ এটা এটা ইণ্ডিভিজুৱেল এটা অৰা এটা আছে, সেই অৰাটো আপুনি ওচৰৰ পৰা পালেহে ফিল কৰিব আচলতে, সেইটো ক'ব পৰা হেৰি নহয়। কাৰণ ইমান ডাঙৰ এজন এক্টৰ, অকল তেওঁ বুলি কোৱা নাই, বহুত কেইজন তেনেকুৱা এক্টৰৰ লগত মই কাম কৰিছোঁ, আৰু সকলোৰে নিজৰ নিজৰ এটা ব্যক্তিত্ব আছে, সকলোৰে এটা এটা পৰিচয় আছে, চবেই বেলেগ বেলেগ ধৰণে কেৰি কৰে নিজৰ ব্যক্তিত্বটো, তাৰ মাজত তেওঁলোকে বেছি জিলিকাই তুলিছে, তাৰ কাৰণে তেওঁলোকে, আপুনি অনুভৱ কৰেনে যে ইনাৰ ৱৰ্ক কৰে বা এনেকুৱা ধৰণৰ, যিখিনি আমি মেডিটেশ্যনৰ কথা কৈছোঁ, মই ইনাৰ ৱৰ্ক বুলি ক'ব যাওঁতে, ডেফিনেটলি কৰে চাগে, ইমানটো ডেপ্থত গৈ কথা পতা নহয়, কিন্তু মোৰ মতে তেওঁলোকে কৰে। কাৰণ ইমান মানে মই থকাটো কোৱা নাই, এনেই অ'ভাৰঅল ইমান পৰিপাটিত থাকে, গতিকে ডেফিনেটলি তেওঁলোকে নিজৰ ওপৰত কাম কৰিবলৈ বহুত থাকে আৰু কৰেও চাগে। হয়, এই ক্ষেত্ৰত আপুনি ডেষ্টিনিক কিমান দূৰ বিশ্বাস কৰে? ডেষ্টিনি, এভৰিথিং ইজ ডেষ্টিনি। আজি চবেই কাম কৰি আছে, এটা ডিৰেকশ্যনত মানে মুভ কৰি আছে, মুভ কৰি থাকোঁতে কিছুমানে হয়তো গৈ সোনকালে এচিভ কৰিছে, কিছুমানৰ অলপ টাইম লাগিছে, কিছুমানে কৰিবই পৰা নাই। ইটছ অল এবাউট ডেষ্টিনি, ডেষ্টিনি যেতিয়া থাকে আপুনি যেনেকৈ নহ'লেও গৈ পাবই।
আপোনাৰ ক্ষেত্ৰতো তেনেকুৱাই হৈছে অনুভৱ কৰে। যি কি নহওক, ডাঙৰ ডাঙৰ ছবিত অভিনয় কৰাৰ অভিজ্ঞতা, যিকেইখন খুব জনপ্ৰিয় মহেঞ্জো দাৰু আৰু শ্বাহৰুখ খানৰ এখন শেহতীয়া ছবিখন পাঠান, এই দুখন ছবিৰ অভিনয়ৰ অভিজ্ঞতাৰ বিষয়ে অলপ জানিব বিচাৰিছোঁ। চাওক, কাষ্টিং হৈছিলে ছবিখনত, তাৰপিছত গৈ পেলাই ছেটত সোমালোঁ, বেলেগে যেনেকৈ কৰিছে মোৰ ট্ৰাই কৰিলোঁ তেনেকৈ নতুন বুলি ক'বলৈ বা কিবা এটা, খালি তাতে কি হয়, ভাল ডিৰেক্টৰৰ লগত কাম কৰিছোঁ, ভাল টেকনিচিয়ান আছিলে চবতে, কেমেৰাৰ পৰা ষ্টাৰ্ট কৰি লাইটলৈকে গোটেইখিনি ভাল ভাল টেকনিচিয়ান। পাৰ্থক্য কোনখিনি তোমাৰ, মানে অসমীয়া সৰু এটা ইণ্ডাষ্ট্ৰীৰ পৰা ডাঙৰ ছবি ইণ্ডাষ্ট্ৰীত পাৰ্থক্যটো বেলেগ একো নহয়, তাতে বস্তুবিলাক অৰ্গেনাইজ হয় আৰু আমাৰ ইয়াতে খুব কম, মানে কম্পেয়াৰ কৰিলে অৰ্গেনাইজ নহয়, কম হয়। আৰু বলিউডত চবেই জানে স্কোপটো ডাঙৰ, গতিকে বাজেটো বহুত বেছি থাকে, তেওঁলোকে সেইটো হিচাপে খৰচাও কৰিব পাৰে, কোনো বস্তুত কম্প্ৰমাইজ কৰিবলগীয়া ইমান নহয়। আৰু আমাৰ ইয়াত কি হয়, যিহেতু ছবি ইমানো মানে ডাঙৰ স্কোপ নাই, মানে ইমানখিনি কালেকশ্যনচ নাই, হেৰি নাই, অকণমান কম্প্ৰমাইজ কৰি জেগাত কাম কৰা হয়, সৰু ঠাই হিচাপে বা কম বাজেটৰ সেইখিনি কাৰণে। এতিয়া তাতে ছেটত কিছুমান খুহুটীয়া ৰোমাঞ্চকৰ অভিজ্ঞতাও হয়, তেনেকুৱা কিবা অভিজ্ঞতা আছে নেকি? চিনেমা কৰি থকা সময়ত মই খুব কমেই মানুহ দেখিছোঁ যোনে একদম মানে ছিৰিয়াছ হৈ একদম বহি থাকে, চব একচুৱেলি এটা কি বুলি ক'ম, ধেমালিৰ এটা মুডতেই থাকে একচুৱেলি, সেই মুডতেই চবেই কাম কৰি ওলাই আহে, তাতে হাঁহি ফূৰ্তি হয় আৰু, লেগ পুলিং কিবা কিবি, মানে যোনে যাক যেনেকে পাৰে আৰু, মানে কাম কৰাৰ মুহূৰ্তবোৰ উপভোগ কৰে তেওঁলোকে। ডেফিনেটলি চবেই কৰে, অকল মই বলিউড বুলি কোৱা নাই, ইয়াতেও আমি যেতিয়া ইয়াতেও শ্বুটিং কৰোঁ, চব ফূৰ্তি ফাৰ্তা কৰি দিনটো কেনেকৈ পাৰ হৈ যায় আমি গমেই নাপাওঁ। মাজতে এটা শব্দ বুলি কৈছোঁ, বলিউড বয়কট, মানে মুখে মুখে ওলাইছিলে শব্দটো, আপুনি এই ক্ষেত্ৰত কি ক'ব? এইবিলাক এনেই কথা চাই আছে দেখোন, এইখন পাঠানখন এতিয়া 1000 crore ক্ৰছ কৰি দিলে, এতিয়া কোনোবা এজন ব্যক্তিগত ব্যক্তি বা কোনোবা এটা সংগঠনে বন্ধ কৰি দিয়ে বুলি ক'লে, এইবিলাক সংস্কৃতিৰ লগত জড়িত, গতিকে তেনেকৈ বন্ধ নহয়, কোনেও কৰিব নোৱাৰে আচলতে। অভিযোগ উত্থাপিত হৈছিলে যে ভাৰতীয় সংস্কৃতি হিন্দু সভ্যতাৰ আঘাত সানিছে, এনেকুৱা ধৰণৰ অভিযোগ। আমাৰ সংস্কৃতি কোনেও নাজানে, কোৱা কথা কৈ থকা মানুহকেইটাইও নাজানে, কোনে ৰক্ষা কৰিব? চ' সময়ৰ লগে লগে কি হয়, মানুহৰ এটা ইভালুৱেশ্যন আহে, কালি আমাৰ চাদৰ মেখেলা পিন্ধি আছিলে, তাৰপিছত মানুহে লাহেকৈ চেলোৱাৰ পিন্ধা আৰম্ভ কৰিলে, চুট পিন্ধা আৰম্ভ কৰিলে, তাৰপিছত এতিয়া জিন্স স্কাৰ্টছ, সময়ৰ লগে লগে এইবিলাক পৰিৱৰ্তন হৈ থাকিব, চেঞ্জ আহিব, অৰিজিনেলিটিটো আমি ৰাখিব লাগে, তাৰ বাহিৰে বাকী দুনিয়াখনৰ লগতো আমি কোপ কৰিব লাগিব। আমি সেই মানে অৰ্থডক্স হৈ বহি থাকিলে আমাৰ ডেভেলপমেণ্ট নহয়, মনটো বহল হ'ব লাগিব। এতিয়া আপুনি, আপোনাৰ এটা ব্যক্তিত্ব আছে, আপুনি ফিজিকেলি ফিট বা মানসিকভাৱে আৰু শাৰীৰিকভাৱে সুস্থ, সবল, সক্ৰিয় হৈ থাকিবৰ কাৰণে আপুনি কেনেধৰণৰ কৌশল অৱলম্বন কৰে? মই নাজানো, মইতো কামতেই ব্যস্ত থাকোঁ বাৰু, বা ব্যায়াম লাগে, ৱৰ্কআউট নহ'লে মানুহৰ মেণ্টেলিও অকণমান হেৰি হৈ যায়, গতিকে ডেফিনেটলি হেলথৰ কাৰণে ৱৰ্কআউট লাগে, মানুহক মেণ্টেল হেলথো ঠিক ৰাখিব লাগে, সেইটোৰ কাৰণেও বেলেগ ধৰণৰ ৱৰ্কআউট আছে, গতিকে এইবিলাক সব বেলেঞ্চ কৰি চলিব লাগে। আচ্ছা, আপুনি আধ্যাত্মিকতাৰ ক্ষেত্ৰখনত আপুনি নিজে আধ্যাত্মিক নে? অলপ অলপ হয়, ইমানো বেছি নহয়, চাগে মোৰ বয়স হোৱা নাই, অলপ বেছি বয়স হ'লে কৰিম আৰু। আপুনি আধ্যাত্মিক ইমান নহয় এনেকৈ ক'লে, কিন্তু সেই আধ্যাত্মিকতাই, আপুনি যিহেতু প্ৰথমেই ক'লে যে ডেষ্টিনিক বিশ্বাস কৰে, গতিকে সেই আধ্যাত্মিক ক্ষেত্ৰখনে আপোনাৰ জীৱনত কিবা ভূমিকা পালন কৰিছে নেকি? নাই নাই, মই একেবাৰে নকৰোঁ বুলি কোৱা নাই, কিন্তু মই আধ্যাত্মিকতাক লৈ ব্যস্ত নাথাকোঁ সঁচা কথা ক'বলৈ গ'লে, আৰু মই যেনেকৈ ক'লোঁ ইটছ ডেষ্টিনি, আৰু মানে মানে ইউ চি ইট ইন ইয়ৰ মাইণ্ড এণ্ড ইউ আৰ গোয়িং টু হোল্ড ইট ইন ইয়ৰ হেণ্ড। বস্তুটো এনেকুৱা হয় যে আপুনি কিবা এটা জীৱনত চাইছে আৰু সেইটোৰ প্ৰতি আপুনি কাম কৰি গৈছে, ডেফিনেটলি আপোনাৰ তালৈ আহি গৈ দ্য ইউনিভাৰ্চ ইজ গোয়িং টু মেক ইট ফৰ ইউ।
যিখিনি বিচাৰে সেইখিনি ইউনিভাৰ্চে দিয়ে ডেফিনেটলি। এতিয়া আমাৰ সাংস্কৃতিক ক্ষেত্ৰখন, মনোৰঞ্জনৰ ক্ষেত্ৰখন বা আমাৰ খেলৰ ক্ৰীড়াৰ ক্ষেত্ৰখনত শিক্ষা ব্যৱস্থাই বৰ এটা বিশেষ ভূমিকা পালন নকৰা যেন অনুভৱ হয়। আপুনি যেতিয়া ছাত্ৰ অৱস্থাত আছিলে তেতিয়া এনেকুৱা ধৰণৰ কিবা প্ৰত্যাহ্বানৰ মুখামুখি হৈছিলে নেকি? আপোনাৰ যিহেতু কৰ্মক্ষেত্ৰখন বেলেগ হৈ গ'ল। নাই, একচুৱেলি কি হয়, আমাৰ মই যি ফেমিলিৰ পৰা আহিছোঁ এনেকুৱা ফেমিলিত আমাৰ এনেকুৱা নহয় যে পঢ়াক লৈ পেলাই বৰ বেছি পঢ়া শুনাক লৈ পেলাই মানে পঢ়া শুনা অৰিয়েণ্টেড নাছিলে। আমাক স্পৰ্টছতো দিছিলে, মই NCC কৰিছিলোঁ, মই বেছ এথলিট আছিলোঁ কলেজৰ, গতিকে মোৰ তাত তেনেকুৱা একো মই কেতিয়াও ফিল কৰা নাই এনেকুৱা। আৰু হয়, আপুনি যোনটো কৈছে এডুকেশ্যন ছিষ্টেমৰ লগত এই বস্তুবিলাক এতিয়ালৈকে চিংক্ৰনাইজ হোৱা নাই ডেফিনেটলি, বা লাহে লাহে হৈ আছে, কিন্তু এটা সময়ত গৈ হ'বগৈ মানে। টাইম মই ক'লোঁ নহয় চব বস্তু এবাৰত নহয়, মানে লাহে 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 মানে আমাৰ শিক্ষা ব্যৱস্থাৰ অলপমান পৰিৱৰ্তন হ'ব লাগিব হৈ আছে। আপুনি মই যেতিয়া পঢ়ি আছিলোঁ আৰু এতিয়া যোনটো মানে এডুকেশ্যন ছিষ্টেম, বহুত ডিফাৰেঞ্চ আছে। তো সেই প্ৰগ্ৰেছিভ যোনবিলাক চেঞ্জেছ আহিব এইবিলাক আহিবই। আৰু আপুনি যেনেকৈ এতিয়া স্পৰ্টছৰ গৈ আছে, আমাৰ এডুকেশ্যন ছিষ্টেমৰ লগত স্পৰ্টছৰ এইটো হোৱাটো একদম দৰকাৰী আৰু হ'বও, অতি সোনকালে হৈ আছে। আৰু সেইখিনি কেইগৰাকীমান খুব ভাল খেলুৱৈ ওলাইছে, সেইকাৰণে সহজ হৈ উঠিছে। হয় হয় হয়, মানে কি হৈছে, আগতে কি হয়, পেৰেণ্টছবিলাকে ইমান মানে মানে স্পৰ্টছক লৈ কাকো ইমান এনকাৰেজ কৰা নাছিলে। কাৰণ চবেই এটা কথাই জানে যে পঢ়িব শুনিব লাগে, ডক্টৰ হয়, ইঞ্জিনিয়াৰ হ'ব লাগে, বা এডুকেশ্যন লৈ পেলাই মানে চাকৰি কৰিব লাগে। চবেই সেই প্ৰফেশ্যনেল হেৰিটোত মানে বেলেগ এটা ডিৰেকশ্যনত ভাবি থাকে। কিন্তু ইয়াতে যোনটো হেৰি হৈছে মানে এতিয়াৰ এডুকেশ্যন ছিষ্টেমটোত সেই বস্তুটো নাই, সময়ৰ পৰিৱৰ্তন, সময়ৰ লগে লগে পৰিৱৰ্তন হৈ আছে। অভিনয়ৰ ক্ষেত্ৰখনত আপুনি নিজে প্ৰতিষ্ঠিত হ'ল, কিন্তু নতুন চাম যি আহি আছে তেওঁলোকক আপুনি কি ক'ব? প্ৰতিষ্ঠিত বুলি একো কথা নাই, ডেফিনেটলি কাম কৰিছোঁ, মানুহে জানে, সেইটোৱে প্ৰতিষ্ঠাটো এতিয়ালৈকে হোৱা নাই বুলিয়ে মই ভাবোঁ। আৰু মানে নতুন প্ৰজন্মক মই এইটোৱে কওঁ যে যদি নিজে ভাবে যে নাই মই এক্টিং কৰিম, পাৰিলে অলপ ফৰ্মেল কিবা এডুকেশ্যন তেনেকুৱা শিকিব লাগে, আৰু ভাল মানুহৰ লগত ভালদৰে কাম ষ্টাৰ্ট কৰিব লাগে। আৰু ভাল মানুহৰ লগত কাম কৰিলে সেই ভাল ভালকৈ ৰাস্তাবিলাক ওলাই গৈ থাকে। যথেষ্ট ভাল লাগিলে আপোনাৰ লগত কথা পাতি। আমি পৰৱৰ্তী পৰ্যায়ত আপোনাৰ সাক্ষাৎকাৰ পুনৰ গ্ৰহণ কৰিম। আজিলৈ ধন্যবাদ। ধন্যবাদ।